হেই গাইজ, ৱেলকাম টু ৰুমিজা খল। ৰুমিজা খল চেনেলটোলৈ আপোনালোক সকলোকে বহুত দিনৰ মূৰত পুনৰবাৰ স্বাগতম জনাইছোঁ। লাষ্ট ব্লগটোত মই আপোনালোকক কৈছিলোঁ যে মই এমাহমানৰ কাৰণে হয়তো কোনো ধৰণৰ ৰেচিপি ভিডিঅ' দিব নোৱাৰিম বুলি। আজিও আচলতে ৰেচিপি ভিডিঅ' অনা নাই, আজি এটা পৰম্পৰা দেখাবলৈহে বিচাৰিছোঁ আপোনালোকৰ আগত। মই তেতিয়া কোৱা নাছিলোঁ কিয় কাৰণে মই ৰেচিপি ভিডিঅ' দিব নোৱাৰিম। আচলতে যোৱা 17 মাৰ্চ তাৰিখে মোৰ এটি ল'ৰা সন্তান জন্ম হৈছে, যাৰ কাৰণে মই এতিয়া বৰ্তমান পাকঘৰত সোমাব পৰা নাই। আচলতে সেইটো সকলোৰে নিয়ম থাকেই চাগে, আমাৰো আছে, খুদি নোহোৱালৈকে তেনেকৈ পাকঘৰত সোমাবলৈ দিয়া নহয়। ময়ো এতিয়া পাকঘৰত সোমাব পৰা নাই, কিন্তু তাৰ আগতে এটা সৰুকৈ নিয়ম এটা আছিলে, সেই নিয়মটো কৰা হ'ল। সেইটোকে ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এইটো জাল খোৱা বুলি কয়, আমাৰ কচু জাল খোৱা বুলি কয়, এইটো কণমানিটোৰ লগত ৰিলেটেডে হয়। ভিডিঅ'টো বিশেষ দীঘলীয়া কৰিব নোৱাৰিলোঁ, মই গোটেইখিনি কেপচাৰ কৰিব নোৱাৰিলোঁ, কাৰণ তাৰ লগত লাগি থাকিবলগীয়া হৈছিলে আৰু এতিয়াও তাৰ লগত লাগি থাকিবলগীয়া হয় কাৰণে বিশেষ ব্লগ দিম বুলি ভাবিও দিব পৰা নাই। আজি অলপ সময় উলিয়াই লৈছোঁ, ভাবিলোঁ সেই ব্লগটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যিটো কচু জাল খোৱা বুলি কৈছিলোঁ। হয়তো বহুতৰে কৰে নিয়ম, আমাৰ কৰে, এইটো অড ডেট কৰে, 5 দিন 7 দিন 9 দিন তেনেকুৱা। মই 21 তাৰিখে ঘৰলৈ আহিছিলোঁ, 16 তাৰিখৰ পৰা এডমিট আছিলোঁ হস্পিটেলত, আৰু 21 তাৰিখে ঘৰলৈ অহাৰ পাছত আমাৰ 25 তাৰিখে নিয়মটো হৈছিলে। 25 তাৰিখৰ পৰা মই আজিলৈকে সময় উলিয়াব পৰা নাই এডিট কৰিবলৈও। আজি অলপ সময় উলিয়াই ভাবিছোঁ ভিডিঅ'টো এডিট কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। কেনেকুৱা পাই চাই ক'ব। আৰু বিশেষ একো মই দেখাব নোৱাৰিম, থুলমূলকৈ কৰিছোঁ যিহেতু এতিয়া অসমৰ পৰিস্থিতি সকলোৱে জানেই কি হৈ আছে। আৰু সেই সময়ত বাৰু নাছিলে অসমত কোনো তেনেকুৱা কোভিড-19 পজিটিভ কেচ, কিন্তু তথাপিও গেডাৰিং কৰাটো খুব ভাল কথা নহয়, গতিকে বহুত বেছি মানুহ তেনেকৈ মতা হোৱা নাছিলে। কাষতে আমাৰ খুৰা শহুৰৰ ঘৰ, তেখেতলোকৰ পৰিয়ালটো, দাদা বৌ ভতিজা আৰু লগতে মোৰ বন্ধু দুজন, তেনেকৈ খুব কম মানুহৰ মাতিয়েই নিয়মটো কৰা হ'ল থুলমূলীয়াকৈ। আৰু থুলমূলীয়াকৈ আপোনালোককো দেখাবলৈ বিচাৰিছোঁ, বিশেষ একো কৰা নহ'ল। আৰু হুডিটো এতিয়া হয়তো পৰিব পৰা নাযাবই, কাৰণ হুডি বুলি ক'লে অলপ মানুহ গোটায়, একো সময়ত এতিয়া মানুহ গোটাই তেনেকৈ কিবা এটা নিয়ম কৰাটো একেবাৰেই উচিত নহয়, গতিকে এতিয়া সেই নিয়মটো কৰা নহ'ব। কেতিয়ালৈ হয়গৈ সেইটো নাজানো বাৰু, কিন্তু যিমান পাৰোঁ চেষ্টা কৰিম সোনকালে কিবা এটা কৰিবলৈ, যাতে মই পাকঘৰত সোমাব পাৰোঁ, সিমানটো চেষ্টা কৰিম। মোৰ চেহেৰাটো অকণমান চেঞ্জ হৈছে, চকুকেইটা অলপ ফুলি আছে, দেখিছে নহয় আপোনালোকে, নাজানো কিয়, কিন্তু হস্পিটেলৰ পৰা অহাৰ পাছৰে পৰাই এইটো প্ৰব্লেম হৈ আছে। হয়তো খুব চেলাইন খালোঁ সেইটো কাৰণেও হ'ব পাৰে, নাজানো, কিন্তু মই নিজে বহুত বেয়া দেখিছোঁ, চকুকেইটা খুব ফুলি আছে মোৰ। বাৰু যে কি নহওক, আহক এতিয়া কচু জাল খোৱা দিনা আমি কি কি কৰিছিলোঁ, কেনেকৈ কি কৰিছিলোঁ সেয়াই চাই লওঁ। এইটো মোৰ অকণমানিটো, এইটো তাৰ জন্মৰ 3 দিনৰ দিনা। এইটো অৱশ্যে হস্পিটেলতে মই ভিডিঅ' কৰিছিলোঁ, তেতিয়া মই হস্পিটেলতে আছিলোঁ। 16 তাৰিখে মোক এডমিট কৰা হৈছিলে আৰু 17 তাৰিখে তাৰ জন্ম হৈছিলে, আৰু 5 দিন তাত থাকিবলগীয়া হ'ল। 21 তাৰিখৰ দিনাহে মই ঘৰলৈ আহিছিলোঁ। আৰু এতিয়া 25 তাৰিখৰ দিনাৰ কি কি কৰিছিলোঁ সেয়া চাওক। এয়া কচুজাল বনাবলৈ যোগাৰ কৰিছে এইগৰাকী মোৰ খুৰী শাহু হয়। মাংসখিনি বাদ দি গোটেই বাকী আইটেমখিনি তেওঁৱে কৰিছে। বহুত বেছি আইটেম কৰিব পৰা যোৱা নাই কাৰণ বজাৰ সমাৰবোৰ তেতিয়া বন্ধ আছিলে, যিখিনি পাৰিছোঁ সৰু সুৰাকৈ যোগাৰ কৰি তেনেকৈ কৰা হৈছিলে। কচুৰ জালত মাছ দিয়া হৈছিলে, গৰৈ আৰু শিঙি মাছ, আৰু লগতে এয়া মিক্স ভাজি, এইবোৰ কাটি মেলি ৰখা হৈছে ৰেডি কৰি। আৰু কচু জালখন হোৱাৰ পাছতে এতিয়া ভাত বনাবলৈ লৈছে খুৰীয়ে, এয়া ভাতৰ চাউল দিছে। এনেকৈ মই থুলমূলীয়াকৈহে আচলতে ৰেকৰ্ডিংটো কৰিব পাৰিলোঁ, কাৰণ কমেণ্টটোৰ লগতে লাগি থাকিবলগীয়া হ'ল, তাক এৰিব নোৱাৰি। আৰু গোটেইখিনি মই কৰিবলৈ নহ'লে খোৱা মেলা একো বিশেষ দেখাব নোৱাৰিম, কাৰণ সেইখিনি কৰা নহ'লগৈ।
সেইখিনি কৰিবলৈ নহ'ল। তথাপিও আইটেমকেইটা অকণমানকৈ মই খাবৰ সময়তে ফটো ৰাখিছিলোঁ, সেয়াই আপোনালোকক দেখাম। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব কিন্তু, আৰু আপোনালোকৰ কাৰ কাৰণেও এনেকুৱা নিয়ম কৰে সেইটো মোক জনাব। ভাতৰ পাছতে খুৰীয়ে ভাজিকণ বনালে, মিক্স ভাজিখিনি বনাইছিলে আৰু কচুৰ জালত দিছিলে শিঙি মাছ, গৰৈ মাছ দি পেলাই মাংস, মিক্স ভাজি এখন আৰু চাটনি আছিলে, তেনেকৈ কৰা হৈছিলে। বিশেষ বেছি আয়োজন নাই কৰা। মাংসখিনি বনাইছিলে দাদাই, মানে মোৰ বৰজনা, খুৰীৰ ল'ৰা, কিন্তু সেইটো ৰেকৰ্ডিং কৰা নহ'ল সেই সময়ত। আৰু এয়া কচুৰ জালখন লগতে মিক্স ভাজি ভাত, এয়া হৈছে মাংস। খাবলৈ কিন্তু গোটেইখিনিয়ে বহুত টেষ্টি হৈছিলে আৰু মোক এনেকৈ কলপাতত সজাই দিছিলে। লগতে আছিলে এয়া বুটৰ চাটনি, বুট ধনিয়া এনেকৈ কৰি চাটনি বনোৱা হৈছিলে। আৰু এইটো মোৰ কণমানিটো, আপোনালোক সকলোৱে আশীৰ্বাদ কৰক যাতে সি ভালে কুশলে থাকে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু কাৰ কাৰ এনেকুৱা নিয়ম কৰে সেইটোও মোক জনাবলৈ নাপাহৰিব। আৰু কোনোবা যদি মোৰ চেনেলটোত নতুন হয় তেন্তে অতি সোনকালে মোক ছাবস্ক্ৰাইব কৰি লওক যাতে মই আৰু আগুৱাই যাব পাৰোঁ। আজিলৈ আহোঁ তেন্তে, নমস্কাৰ।